Hello guys, welcome back to my YouTube channel. बाकी কথা বাদ দি মতিকার হাত দি ভিডিওটো স্টার্টিং করো। ইমান দিন কিয়া ভিডিও দিয়া না গম পাইছা না গাইস। এনে বনাই দিলো। আজি জানা আমাৰ কচিয়া পারব ধান খেতিৰ বাবে ভিডিওটো চাই থাকক লাষ্টলৈ। যাই লওক পেছকা। নিলি গাইস মুই পালো আহি পথৰ ফালে দুইটাই হেঙাৰ বেৰি আছে চাওক ইফালে মই যাই আছো পুলক পথাৰত বহুত ভাল লাগি যায় গাইস ঘৰতকে পথাৰত বহুত ভাল ইফালে দুটাই হেঙাৰ বেৰি আছে মই অলপমান লাগো যায় বুলি আহি গেল গাইস কাম কৰিব লাগে হেঙাৰ বেৰিব লাগি পথাৰত দুটা অলপমান কাম কৰি আছো গাইস তো এতিয়া বাৰা লম্বা লাগে পুলক পথাৰৰ দৃশ্যবোৰ সঁচাই ভাল লাগে গাইস চাকচোন গাইস পথাৰৰ দৃশ্যবোৰ চাকচোন গাইস কি ধুনীয়া ইফালে আমাৰ বৈদাই কঠিয়া বাৰী আছে চাওক আমাৰ ঘৰৰ কাষতে ইফালে মই ইফালে এতিয়া বাৰাল লৈ পেলাই যাই আছো অলক কাম কৰি পেলাই গাইস আহিফালে পথাৰৰ পৰা এতিয়া ধানকেইটা নিব লাগে পথাৰত ছিটাব লাগে চাই থাকক ইফালে আমাৰ ধান আছে ৰঞ্জিত ধান চাওক ইফালে ৰঞ্জিত ধান আৰু ইফালে আছে বাহাদুৰ ইফালে বাহাদুৰ আছে চাওক গাইস ইফালে বাহাদুৰ আৰু ইফালে বনি এইকেইটা লৈ পেলাই মই পথৰলৈকে যাওঁ এতিয়া পথৰত সেই বনি ধানকেইটা লৈ পেলাই যাওঁ পথৰলৈকে পথৰ লগ পাই আছোঁ গাইস ধান চান লৈ পেলাই আহি পালোঁ গাইস কঠীয়াৰ ইফালে ধান আছে ইফালে পাৰব কঠীয়া আপোনালোকৰ দেখি পাৰলা নাই কমেণ্ট কৰি কৈ দিব গাইস ইফালে ধান আছে আমাৰ বনি ধান আৰু ইফালে পাচ্ছি গাইস জহা ধান আৰু এইবিলাকত পাৰব গাইস ধান আপোনালোকে দেখি পাৰলা নাই কমেণ্ট কৰি জনাই দিব গাইস ইফালে ধান আছে দেই গাইস ইফালে দুইটাই বাহ লৈ আহি আছে চাওক ইফালে ৰ'দ ওলাই দিলা আমাৰ কঠীয়া পাৰব লাগে ধান ৰেডি ইফালে চাওক ইফালে ধান পাৰব লাগে কঠীয়া পাৰব লাগি যাই আছে দুইটাই ইফালে পাৰি আছে দুইটাই কঠীয়া চাওক ইফালে ধান ছিটাই আছে তাৰপিছত কঠীয়া হ'ব কঠীয়াটো খেলি পেলাই ধান ৰুব লাগিব গাইছ ছিটাব লাগিব ইফালে পাৰি আছে দুইটাই কঠীয়া ছিটাই আছে তেনে বীজটো উলিয়াই দিছি গাইছ ভাটিবেলা চাওক গাইছ পথাৰৰ পৰা ধান চান হেৰি কৰি পেলাই আহি পেলো গাইছ ধান ছিটাই পেলাই এতিয়া যাব লাগে গাইছ জাল পাতিছিলোঁ পথাৰত পানী হৈছে মানে গাইছ পুলক মাছ ধৰিবলৈ চাই আছোঁ পুলক এবাৰ চিচাটো দিয়াই ক'ত জাল চাব লাগি চাই আছোঁ পুলক গাইছ পথাৰলৈ যাই আছোঁ গাইছ পথাৰলৈকে ইফালে ইফালে গাইছ পালোঁ আহি পথৰ চাওক গাইছ ইফালে পানী গাইছ চাওক নুমি গেলোঁ গাইছ পানীত গাইছ নুমি গেলোঁ গাইছ আমাৰ জাল আছে এইখিনিত গাইছ চাই থাকক এইফালে চৰাত দেখি গাইছ পানী নাই এইখিনিতে পানী আছে মাছ লাগছি নে নাই গাইছ ক'ব নোৱাৰোঁ মই মাছ লাগবও পাৰি নালাগিবও পাৰি ফান পাতি থৈ গৈছোঁ লাগিনে নালাগে মাছ মানে গাইছ নাই এইফালে জাল চালো মাছ এটাও পাওঁ নাই এতিয়ালৈকে এইফালে গাইছ জাল চাই আছোঁ এটাও মাছ নাচো নাই গাইছ এনেই আহিলোঁ চাবা গেলোঁ গাইছ এটাও মাছ নাপালোঁ আজি ভিডিঅ'টো এইখিনি আছিল ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট এটা কৰিবলৈ নাপাহৰিব আজিলৈ বাই পুনৰ লগ পাই আছোঁ নেক্সট ভিডিঅ'ৰ মাজলৈ